খুশ হ গিয়া আচ্ছা অনু কত গল এ নকবি আর তাইর কথা রাতিপুয়ার পরা কান্দি কান্দি অবস্থা নাই এই মাত্র রিনি রুমত থই হিছু কান্দিছে কিন্তু কিয় এ এবুর বহুত কথা তই কি বহিল তাইর ককায়েকর লগত কিবা কাজিয়া লাগিল তই এবুর বাদ দে তই এতিয়া ফ্রেশ হইল রসন তটা কথা শুনছুন মোৰ নিজৰ চকুৰ ওপৰতে বিশ্বাস হোৱা নাই কি কথা আজি আহি থাকোঁতে একজেক্টলি অবিনাশৰ নিচিনা ল'ৰা এটা দেখা পাইছোঁ কি অ মানৱ অ আহা উ বা তোৰ এইখিনিতে এই অৱস্থা অ বোলো মানুহে যুদ্ধত গুলী খায়ো দৌৰি থাকে অ ঐ মই যেতিয়া কাৰ্গিলত আছিলোঁ ইয়াত মই তিনিটাকে গুলী লৈ মই দৌৰি আছিলোঁ কাৰ্গিলখন কি তহঁতৰ মুম্বাইলৈ উঠি আহিল নেকি আপে জোকছ মাৰিছোঁ কি যে হ'ব নহয় অসমৰ ল'ৰাবোৰ আপে জোকছো বুজি নাপায় তইনো মোক ইয়ালৈ কিয় লৈ আনিব লাগে আৰু ইমানবোৰ পইচানো কিয় দিব লাগে তই মই তোৰ ওপৰত একো মেহৰবানী কৰা নাই জাষ্ট ইনভেষ্টমেণ্টহে কৰিছোঁ ইনভেষ্টমেণ্ট ইনভেষ্টমেণ্ট মোৰতো পঢ়া শুনাৰ মতিগুটি দেখিছোঁ কিবাকে মুঠতে ডিগ্ৰীটো পাছ কৰিব পাৰিলেই হ'ল আৰু একেবাৰে তই কিন্তু এইটো ঠিক কথা কৈছ দেই সেইকাৰণে ভাবিলোঁ ইয়াৰ ওপৰত কিবা এটা ইনভেষ্টমেণ্ট কৰোঁ ইয়াৰ পঢ়া শুনা যিটো হাৰত দেখিছোঁ ই এদিন নহয় এদিন ভাল মানুহ মানে ডি চি ডি এছ পি কিবা এটা হ'ব আৰু তেতিয়া লাভ কাৰ হ'ব মোৰেই হ'ব বাহ কি মহান চিন্তা তহঁতে নুবুজিবি সেইবিলাক বেপাৰীৰ চিন্তা নালাগে অ' মোৰ কিবা ভাল নালাগে ঐ মই তোক থাকিবি নে নাথাকিবি সোধা নাই নহয় মই জাষ্ট অৰ্ডাৰ কৰিছোঁ অৰ্ডাৰ অ' বাইদেউ কি খবৰ মোক চিনি পাইছে আপোনাক আকৌ চিনি কিয় নাপাম আপোনাৰে জিকা ভুল খাই ডাঙৰ হ'লো ঠিকেই কৈছা পিছে হেৰি নহয় গ'ল নহয় কোন গ'ল ক'ত গ'ল ঋষি ওপৰলৈ যোৱা নাই আজি পুৱাই ঘৰলৈ গ'লো তাৰ পিছে সি নাই ক'ৰবালৈ গ'ল বোলে ক'ত নাজানো কেইমাহমান আগতে মামা ঘৰতে লৈ আনিছিল হঠাৎ ক'ত বা গুচি গ'ল এ ল'ৰাটো বৰ অদ্ভুতহে বাইদেউ মানে দিনৰ দিনটো ঘৰত বহি সেইডাল এই ৰুবিক কিউবডাল মিলাই থাকে কিন্তু সি কৰে কি একো নকৰে মানে কাম হিচাপত একো নকৰে কিন্তু কৰে ছবি আঁকে ভাল গান গায় কবিতা লিখে মানে ল'ৰাটোৰ টেলেণ্ট বহুত আছে আপুনি আৰ্টিষ্ট জানে জানো সি ল'ৰাটো আৰ্টিষ্ট হয় এ বেলেগৰ কথানো আৰু কিমান ক'ম মোৰ কথাই অলপ কওঁ নেকি নালাগে জানো আপোনাৰে লাজিকা ভুল খাই আমি চবে চলি আছোঁ আৰু আপুনি 4-5খনমান হোষ্টেলত দি আছে নহয় বাইদেউ মই টোটেল 15খন হোষ্টেলত থাপ লাগি আচ্ছা ঠিক আছে মই এতিয়া আহিছো ঠিক আছে যাওক লগ পাম কি আছে হে ঋষি নামৰ লৰাটোৰ তাত তাৰ কথা মোৰ শুনি থাকিব কিয় মন যায় নাজানো ঋষিক মই কিয় এটা ৰহস্য উপন্যাস যেন লাগে আৰু এই ৰহস্য উপন্যাসখন মোৰ যেন পঢ়িয়ে থাকিব মন যায় পঢ়িয়ে থাকিব মন যায়